নৱমমান শ্ৰেণীৰ সমূহ ছাত্ৰ ছাত্ৰীক স্বাগতম জনাইছোঁ। তোমালোকৰ লগত আজি মই ইংৰাজী বিষয়ৰ মাই চাইল্ডহুড পাঠটি আলোচনা কৰিম। তোমালোকে নিজৰ কিতাপ বহি আৰু কলমটো লগত ৰাখিবা। তোমালোকৰ পাঠটো হৈছে মাই চাইল্ডহুড। বিফৰ ইউ ৰিড, অৰ্থাৎ পাঠটো তোমালোকে পঢ়াৰ আগতে তোমালোকে জানিবলগীয়া কেইটামান কথা কৈছে। কেন ইউ থিংক অফ এনি চাইণ্টিষ্ট who have also been statesmen? এজন সাইণ্টিষ্ট তোমালোকে কল্পনা কৰিব পাৰানে, চিন্তা কৰিব পাৰানে সাইণ্টিষ্টৰ বিষয়ে, বৈজ্ঞানিকৰ বিষয়ে, যিজন এজন ষ্টেটছমেন আছিলে, তাত এ গ্ৰেট পলিটিকেল পাৰ্চনেলিটি আছিলে। তেওঁ আন কোনো নাছিলে, তেওঁ আছিলে আমাৰ বিখ্যাত বৈজ্ঞানিক ভাৰতবৰ্ষৰ APJ Abdul Kalam. APJ Abdul Kalam, whose projects in space, defense and nuclear technology guided India into the 21st century, became our 11th president in 2002. APJ Abdul Kalamor যিখিনি প্ৰজেক্ট আছিলে স্পেচৰ ক্ষেত্ৰত, ডিফেন্সত আৰু নিউক্লিয়াৰ টেকনলজিৰ ক্ষেত্ৰত, মহাকাশৰ ক্ষেত্ৰত, স্পেচ আৰু আমাৰ প্ৰতিৰক্ষা বিভাগত আৰু নিউক্লিয়াৰ টেকনলজিৰ ক্ষেত্ৰত যিখিনি তেওঁ উদ্ভাৱন কৰিছিলে, তেওঁ যিখিনি প্ৰজেক্ট ৱৰ্ক আছিলে, সেই গোটেইখিনিয়ে ভাৰতবৰ্ষক 21 শতিকালৈ আগবঢ়াই নিয়াত প্ৰধান ভূমিকা গ্ৰহণ কৰিছিলে। আৰু তেওঁই 2002ত ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি পদত অলংকৃত হৈছিলে। আমি মূল পাঠটোলৈ যাম। ইয়াত আকৌ আছে, ইন হিজ অটোবায়োগ্ৰাফি উইংছ অফ ফায়াৰ, তেওঁ যিখন আত্মজীৱনী, অটোবায়োগ্ৰাফি আত্মজীৱনী, উইংছ অফ ফায়াৰ, তেওঁ আত্মজীৱনীখনৰ নাম আছিলে উইংছ অফ ফায়াৰ। হি স্পিক্স অফ হিজ চাইল্ডহুড, সেই আত্মজীৱনীখনত তেওঁ নিজৰ যিটো শৈশৱৰ কিছুমান কথা কাহিনী তেওঁ বৰ্ণনা কৰিছে। কিনো কৈছে আমি এতিয়া পাঠটো পঢ়িলে আমি গম পাম। I was born into a middle class Tamil family in the island town of Rameswaram in the erstwhile Madras state. Madras state যিখন বৰ্তমান আমি তামিলনাডু ষ্টেট কওঁ, তামিলনাডু ষ্টেটৰ, আৰু erstwhile মানে ফৰ্মাৰ, যিটো পুৰণা নাম আছিলে মাদ্ৰাজ, বৰ্তমান চেন্নাই, আৰু চেন্নাই পুৰণা নাম আছিলে, আগৰ নাম আছিলে মাদ্ৰাজ। সেই মাদ্ৰাজ ষ্টেটৰ ৰামেশ্বৰম নামৰ এখন নদী, এটা নদীদ্বীপত, ৰামেশ্বৰম নামৰ নদীদ্বীপত তেওঁ জন্মগ্ৰহণ কৰিছিলে। মাই ফাদাৰ জৈনাল আবদিন হেড নাইডাৰ মাছ ফৰ্মেল এডুকেশ্যন নৰ মাছ ৱেল্থ। এতিয়া মোৰ দেউতা জৈনাল আবদিনৰ তেনেকুৱা কোনো ফৰ্মেল এডুকেশ্যন নাছিলে। ফৰ্মেল এডুকেশ্যন মিনছ আমি যিটো স্কুল কলেজত পঢ়োঁ, বিভিন্ন ডিগ্ৰী লওঁ, সেই ডিগ্ৰীবিলাক তেখেতৰ নাছিলে। ডেছপাইট দিছ ডিছএডভান্টেজেছ, সেই অসুবিধাখিনিৰ অসুবিধাৰ স্বত্তেও হি পজেছ গ্ৰেট ইনেট উইজডম এণ্ড ট্ৰু জেনেৰচিটি অফ স্পিৰিট। এ ট্ৰু জেনেৰচিটি অফ স্পিৰিট, অৰ্থাৎ তেওঁ জন্মসূত্ৰে এজন জ্ঞানী ব্যক্তি আছিলে, যিখিনি তেওঁ জন্মসূত্ৰে লাভ কৰিছিলে, আৰু এণ্ড এ ট্ৰু জেনেৰচিটি অফ স্পিৰিট, এজন উদাৰ মনৰ ব্যক্তি তেওঁ আছিলে। হি হেড এন আইডিয়েল হেল্পমেট ইন মাই মাদাৰ, তেওঁ এগৰাকী হেল্পমেট আছিলে, তেওঁ আন কোনো নাছিলে। আব্দুল কালামৰ মাক অসীমা। আই ডু নট ৰিকল দ্য একজেক্ট নাম্বাৰ অফ পিপুল শ্বি ফেড এভৰি ডে, মই তেওঁ কিমান মানুহক দৈনিক আপ্যায়ন কৰিছিলে, ৰান্ধি বাঢ়ি খুৱাইছিলে, সেই একজেক্ট নাম্বাৰটো ক'ব নোৱাৰোঁ। বাট আই এম কুৱাইট চাৰ্টেইন ডেট ফাৰ মোৰ আউটছাইডাৰ্ছ এট উইথ আছ, মই নিশ্চিত যে বহু সংখ্যক বাহিৰৰ মানুহে আমাৰ লগত আহাৰ গ্ৰহণ কৰিছিলে। দেন অল দ্য মেম্বাৰ্ছ অফ আৱাৰ ফেমিলি পুট টুগেডাৰ, যে আমাৰ গোটেই পৰিয়ালৰ মানুহখিনি একগোট কৰিলে যিমান হ'ব, তাতকৈ বেছি সংখ্যক বাহিৰৰ মানুহে আমাৰ ঘৰত আহাৰ গ্ৰহণ কৰিছিলে, আৰু তেওঁলোকক মোৰ মায়ে আপ্যায়ন কৰিছিলে, অৰ্থাৎ ৰান্ধি বাঢ়ি খুৱাইছিলে। তেওঁ এগৰাকী
উদাৰ মনৰ মহিলা আছিলে। নাম্বাৰ 2, I was one of many children. তেওঁলোকৰ কেইবাটাও ল'ৰা ছোৱালী আছিলে। আব্দুল কালাম তাৰ এজন আছিলে। A short boy with rather undistinguished looks. এজন চুটি চাপৰ ল'ৰা, চকুত লগা বিধৰ নাছিলে, আনডিষ্টিংগুইছড। সাধাৰণতে খুব ওখ পাখ ধুনীয়া শকত-আবত যদি ল'ৰা হয়, ব্যক্তি হয়, তেওঁ সাধাৰণতে মানুহৰ চকুত পৰে, কিন্তু আব্দুল কালাম ঠিক তেনেকুৱা নাছিলে। Born to tall and handsome parents. ধুনীয়া ওখ পাখ পিতৃ মাতৃৰ এটা আনডিষ্টিংগুইছড বয় আছিলে তেওঁ। We lived in our ancestral house which was built in the middle of the 19th century. আমি যেটো ঘৰত বাস কৰিছিলোঁ সেইটো আমাৰ পিতৃপুৰুষৰ ঘৰ আছিলে, অৰ্থাৎ আব্দুল কালামৰ দেউতাকৰ দিনৰ ঘৰ আছিলে, যেটো 19 শতিকাৰ মাজভাগত বনোৱা হৈছিলে। It was a fairly large pakka house made of limestone and bricks. It was made of limestone and brick. কিহে বনোৱা হৈছিলে? চূণশিল আৰু ইটাৰে বনোৱা হৈছিলে। এটা ডাঙৰ পাকা ঘৰ আছিলে, আহল বহল। On the mosque street in Rameswaram. মছজিদ ৰোডৰ ৰামেশ্বৰমৰ যেটো মছজিদ ৰোড আছিলে, সেই মছজিদ ৰোডৰ কাষতে তেওঁলোকৰ ঘৰ আছিলে। My austere father used to avoid all inessential comfort and luxuries. মোৰ হঠ দেউতাই যিবিলাক ইনএসেঞ্চিয়েল লাক্সাৰিজ আছিলে, ইনএসেঞ্চিয়েল যিবিলাক অলাগতিয়াল আছিলে, কমফৰ্টছ এণ্ড লাক্সাৰিজ, যেনে আমি অলাগতিয়াল বস্তু কিছুমান আমাৰ জীৱনত আমি বহুতে ব্যৱহাৰ কৰোঁ, যেনে ধুনীয়া এটা ঘৰ আমি নহ'লেও সাধাৰণ ঘৰ এটাত আমি থাকিব পাৰোঁ, খুব দামী কাপোৰ এযোৰ নহ'লেও আমি সাধাৰণ কাপোৰ পিন্ধি থাকিব পাৰোঁ, খুব দামী গাড়ী এখন নহ'লেও আমি চলিব পাৰোঁ। ঠিক তেনেদৰে যিবিলাক ইনএসেঞ্চিয়েল কমফৰ্ট এণ্ড লাক্সাৰিজ আছিলে, সেইখিনি আব্দুল কালামৰ দেউতাকে এভইড কৰি চলিছিলে। However, all necessities were provided for in terms of food, medicine or clothes. কিন্তু তেওঁ যিবিলাক আমাৰ প্ৰয়োজনীয় বস্তু আছিলে, যেনে আহাৰ, কাপোৰ, ঔষধ, এই গোটেইবিলাক তেওঁ আমাক যোগাৰ দিছিলে। In fact, I would say mine was a very secure childhood. অৰ্থাৎ মই ক'ব পাৰোঁ যে মোৰ এটা খুব নিৰাপদ শৈশৱ আছিলে। মোৰ শৈশৱটো খুব নিৰাপদ আছিলে, কোনো অসুবিধা নাছিলে। Both materially and emotionally. বস্তুগতভাৱে আৰু আৱেগিকভাৱেও মই বৰ সিকিউৰ্ড আছিলোঁ। Number 3, the Second World War broke out in 1939. In the meantime, in 1939, 1939 চনত Second World War, দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিলে, তোমালোকে সকলোৱে জানা। When I was 8 years old, তেতিয়া সেই সময়ত আব্দুল কালামৰ বয়স আছিলে মাত্ৰ 8 বছৰ। For reasons I have never been able to understand, a sudden demand of tamarind seeds erupted in the market. মই খুব সৰু আছিলোঁ, মই বুজিব পৰা নাছিলোঁ যে হঠাৎ বজাৰত তেতেলী গুটিৰ চাহিদা ইমান বৃদ্ধি পাই গ'ল, দাম বৃদ্ধি পাই গ'ল। কিয় বৃদ্ধি পাই গ'ল মই নাজানো, যিহেতু মই সৰু আছিলোঁ। I used to collect the seeds and sell them to a provision shop on Mosque Street. মই সেইবিলাক কালেক্ট কৰিছিলোঁ আৰু সেই মস্ক ষ্ট্ৰীটত থকা এখন দোকানত সেইখিনি মই বিক্ৰী কৰিছিলোঁ। A day collection would fetch me the princely sum of 1 anna. আৰু গোটেই দিনটো তেওঁ যিখিনি তেতেলী গুটি কালেক্ট কৰিছিলে সেইখিনি বিক্ৰী কৰি তেওঁ 1 অনা পাইছিলে, আৰু সেই সময়ত 1 অনা যথেষ্ট এটা ভাল এমাউণ্ট আছিলে। My brother-in-law Jamaluddin would tell me stories about the war which I would later attempt to trace in the headlines in Dinamoni. My brother-in-law, এতিয়া আমি তেওঁ ভিনদেউক বা ভিনীহিয়েক বুলিয়ে ক'ব পাৰোঁ, তেওঁ চিষ্টাৰ্ছ হাজবেণ্ডে তেওঁক চিষ্টাৰৰ হাজবেণ্ডে তেওঁক সেই যুদ্ধৰ কথাবিলাক তেওঁক কৈছিলে, আৰু পৰৱৰ্তী পৰ্যায়ত দিনমণি নামৰ যিখন পেপাৰ ওলাইছিলে সেই পেপাৰখনৰ হেডলাইনবিলাক তেওঁ পঢ়িছিলে, আৰু হেডলাইনৰ পৰা পঢ়ি পেলাই তেওঁ যুদ্ধৰ কথাবিলাক তেওঁ গম পাইছিলে। Our area being isolated, was completely unaffected by the war. সেই জেগাটো অকলশৰীয়া জেগা আছিলে, যিহেতু অকলশৰীয়া জেগা থকা, যিহেতু নদী দ্বীপ আছিলে অঞ্চলটো, গতিকে তাত যুদ্ধৰ কোনো প্ৰভাৱ পৰা নাছিলে। But soon India was forced to join the Allied forces and something like a state of emergency was declared. কিন্তু ঠিক
সেই সময়তে ইণ্ডিয়া ৱাজ ফ'ৰ্চ টু জইন এলাইড ফ'ৰ্চেছ সেই সময়ত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা ভাৰতবৰ্ষক হেঁচা দিয়া হ'ল যে এলাইড ফ'ৰ্চেছৰ যৌথ বাহিনীত ভাৰতবৰ্ষই জইন কৰিব লাগে আৰু যৌথ বাহিনী বুলি ক'লে আমি বুজোঁ যে আমেৰিকা ৰাছিয়া আৰু ইংলেণ্ড সেই লগ লাগি এটা বাহিনী গঠন হৈছিলে যিটো এলাইড ফ'ৰ্চেছ বুলি কোৱা হৈছিলে আৰু সেই বাহিনীত ভাৰতবৰ্ষকো সহযোগ কৰিবৰ কাৰণে অৰ্থাৎ জইন কৰিবৰ কাৰণে হেঁচা দিয়া হৈছিলে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা ভাৰতবৰ্ষই জইন কৰিছিলে আৰু তেতিয়াই যিটো ষ্টেট অফ ইমাৰ্জেঞ্চি ডিক্লেয়াৰ হৈছিলে was declared the first casualty came in the form of suspension of the train halt at Rameswaram station যেটো প্ৰথম দুৰ্যোগ আহিছিলে ফাৰ্ষ্ট কেজুৱেলিটিটো বিপদটো কেতিয়া আহিছিলে যে সেই ষ্টেট অফ ইমাৰ্জেঞ্চি ঘোষণা হোৱাৰ কাৰণে ইমাৰ্জেঞ্চি এটা জৰুৰীকালীন অৱস্থা ঘোষণা হোৱাৰ কাৰণে ৰামেশ্বৰমৰ যিটো ৰেলৱে ষ্টেচন আছিলে সেই ষ্টেচনত ট্ৰেইন ৰখোৱাটো বন্ধ কৰি দিয়া হৈছিলে The newspapers now had to be bundled and thrown out from the moving train on the Rameswaram road between Rameswaram and Dhanuskodi. এই ধনুষ্কোডি আৰু ৰামেশ্বৰমৰ মাজত যিটো জেগা সেই ঠাইডোখৰতে কি কৰিছিলে পেপাৰবিলাক পেপাৰ বান্ডেল কৰি দলিয়াই ৰানিং ট্ৰেইনৰ পৰা মুভিং ট্ৰেইনৰ পৰা পেপাৰ বান্ডেলবিলাক দলিয়াই দিয়া হৈছিলে কিয় দলিয়াই দিয়া হৈছিলে তোমালোকে ধৰিব পাৰিছা যে যিহেতু ষ্টেচনত ট্ৰেইন ৰাখিব নিদিয়াৰ কাৰণে মুভিং ট্ৰেইনৰ পৰাই পেপাৰ বান্ডেলবিলাক দলিয়াই দিয়া হৈছিলে that forced my cousin Shamsuddin who distributed newspapers in Rameswaram to look for a helping hand to catch the bundles and as if necessarily I feel the slot মোৰ কাজিন মোৰ সম্বন্ধীয় দাদা এজনে শামসুদ্দিন আছিলে তেওঁৰ নাম তেওঁ ৰামেশ্বৰমত পেপাৰ ডিস্ট্ৰিবিউট কৰিছিলে আমি যাক হকাৰ বুলি কওঁ এতিয়া পেপাৰ দিয়া মানুহজন সেই কামটো তেওঁ শামসুদ্দিনে কৰিছিলে আৰু যেতিয়াই পেপাৰবিলাক মুভিং ট্ৰেইনৰ পৰা দলিয়াই দিবলৈ ল'লে আৰু সেইবিলাক কালেক্ট কৰিবৰ কাৰণে শামসুদ্দিনক এটা হেল্পিং হেণ্ডৰ প্ৰয়োজন হৈছিলে সহায়কাৰী এজন লগা হৈছিলে আৰু নেচাৰেলি আৰু সেই যিটো স্লট সেই ঠাইটো কোনে পূৰা কৰিছিলে মই নেচাৰেলি সেইটো তেওঁক হেল্প কৰিছিলোঁ মই পূৰা কৰিছিলোঁ শামসুদ্দিন হেল্প মি আৰ্ণ মাই ফাৰ্ষ্ট ৱেজেছ শামসুদ্দিনে মোক প্ৰথম যিটো ৱেজ যিটো ইনকাম মোৰ দৰমহা বা পাৰিশ্ৰমিকটো আহৰণ কৰাত শামসুদ্দিনে মোক সহায় কৰিছিলে হাফ এ চেঞ্চুৰী লেটাৰ প্ৰায় আধা শতিকাৰ পিছত I can still feel the surge of pride in earning my own money for the first time আধা শতিকাৰ পিছতো সেই যিটো প্ৰথম মোৰ ৱেজ যি পাইছিলোঁ প্ৰথম যিটো মই পইচা ইনকাম কৰিব পাৰিছিলোঁ যিটো মোৰ মাননি লাভ কৰিছিলোঁ সেইটো আধা শতিকাৰ পিছতো মোৰ এতিয়াও সেইটোৱে সজীৱ হৈ আছে মোৰ মনত মই এতিয়াও তাক লৈ গৌৰৱ বোধ কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজিলৈ মই এইখিনি ক'লোঁ আৰু ইয়াৰ লগত জড়িত যিখিনি চমু প্ৰশ্ন আছে সেই প্ৰশ্নখিনি মই তোমালোকক হোৱাটছএপত দিম তোমালোকে উত্তৰখিনি লিখিব চেষ্টা কৰিবা আৰু যদি নোৱাৰা তেনেহ'লে হোৱাটছএপত মোক মেছেজ কৰিবা আৰু মোৰ পাৰ্চনেল নাম্বাৰত ফোন কৰিবা যদি কিবা অসুবিধা আছে মই তোমালোকক সেইখিনি কাৰেক্ট কৰি দিম ঠিক আছে তোমালোকে সকলোৱে পঢ়িবা আৰু পুনৰ কৈছোঁ তোমালোকে সকলোৱে পঢ়িবা পাঠটো আৰু যিখিনি অসুবিধা পোৱা সেইখিনি মোলৈ পঠাই দিবা মই তোমালোকক সহায় কৰিম ঠিক আছে ধন্যবাদ